এতিয়া তেওঁলোকে পূৰা মাৰিবলৈ মানে কাটিবলৈ যা যোগাৰ কৰি লৈছে আৰু তেওঁলোকে গোটেই দাগ দালা লাঠি লৈ পেলাই আৰু ধূপ ধূনা জ্বলাই লৈছে মোক মাৰিবলৈ কাৰণটো কেলে আমি একো বুজি পোৱা নাই বা মানে ঘৰতহে কথা পাতিছিলে তেওঁলোকে শিশুটোতে তেওঁক কান্দি কান্দি ফোন কৰিছে যে মোক এতিয়া কেনেকৈ কি কৰি মই মোক আৰু দেখা নাপাবি গতিকে তেওঁ তেনেকৈ কান্দি কান্দি ফোন কৰিছে তাৰপিছত তেওঁলোকে বেলেগ কাৰণটো সুধিতে একো কাৰণ কৰিবলৈ দিয়ে তেওঁক মানে একো পেচাব কৰিবলৈ যাবলৈ দিয়া নাই একো খাবলৈ দিয়া নাই বোলে একো ধৰণৰ মানে ক'তো হিলিবলৈ দিয়া নাই তেনেকুৱা আজিকালি ছ'চিয়েল মিডিয়াত প্ৰায় দেখি থকা ঘটনা গতিকে এইটো ঘটনা আজি আমাৰ ঘৰত হৈছে বা আমাৰ লগত হৈছে আৰু প্ৰায় হৈ থকাই দেখিছোঁ বহুতৰ লগত আজি মই ক'ব খুজিছোঁ যে যোৱা দহ তাৰিখে শনিবাৰে মোৰ ভাইটি প্ৰশান্ত বৰগোহাঁই অসম আৰু অৰুণাচল সীমান্তত থাকে তেওঁলোকে ডিষ্ট্ৰিক্ট নামজাই আমি অসমতে জন্ম আমি অসমতে জন্ম হৈ আমি অৰুণাচলত দেউতাক কৰ্মসূত্ৰে আমাৰ ঘৰ আছে অৰুণাচলত জাষ্ট অসম আৰু অৰুণাচলৰ সীমাতে থাকে তাৰ পৰা তেওঁ কিবা কৰ্মসূত্ৰে বেংগলোৰলৈ যাবলৈ ওলাইছিলে তেখেতৰ লগত গৈছিলে তেখেতৰে এজন কাজিন ভাইটি তেওঁ আমাৰ খুৰাৰ ল'ৰা এজন লগত গৈছিলে তেওঁলোকে গৈ শনিবাৰে গৈছিলে মানে দহ তাৰিখে ওলাই যোৱাৰ পিছত তেওঁৰ যিজন ভাইক মানে খুড়া ল'ৰা তেওঁ হাওৰাৰ পৰা কিবা সিহঁতৰ যোগাযোগ বিচ্ছিন্ন হৈ পেলাই তেওঁ ঘূৰি আহিলে হাওৰাৰ পৰা আৰু মোৰ ভাইটি অন্ধ্ৰ প্ৰদেশলৈ বুলি গৈ গৈছিল তেওঁ ট্ৰেইনত তাৰপিছত তেওঁ গৈ পেলাই ৰাতি ৰা বাৰটা বজাত বোলে ঘৰত ফোন কৰি আমাৰ মাহঁতক বা ৱাইফৰ লগত কথা পাতিছে কৈছে বোলে যে মোৰ এটা গ্ৰুপ মানুহে মোক আগুৰি ধৰিছে আৰু মোক মাৰিবলৈ বুলি তেওঁলোকে প্লেন কৰিছে কথাটো কি কি কথা কি বতৰা এইটো নাজানো তেওঁ ইমান ডিটেইলছত ক'বলৈ সুযোগ দিয়া নাইছেগে তেওঁলোকে কি কি কাৰণে হ'ল ঘটনাটো তাৰপিছতে কোনো ধৰণৰ কথা নাই যোগাযোগ নাই তাৰপিছত শেষ কলটো যোৱাকালি মানে তেৰ তাৰিখে ৰাতিপুৱা চাৰে চাৰিটা বজাত মানে চাৰিটা তেইছত লাষ্ট কল আহিছিলে তাৰ পৰাই তাৰ নম্বৰৰ পৰাই ঘৰলৈ যে কৈছে বোলে মোক এতিয়া তেওঁলোকে পূৰা মাৰিবলৈ মানে কাটিবলৈ যা যোগাৰ কৰি লৈছে আৰু তেওঁলোকে গোটেই দাগ দালা লাঠি লৈ পেলাই আৰু ধূপ ধূনা জ্বলাই লৈছে মোক মাৰিবলৈ কাৰণটো কেলে আমি একো বুজি পোৱা নাই বা মানে ঘৰতহে কথা পাতিছিলে তেওঁলোকে সি সুধোতে তেওঁক কান্দি কান্দি ফোন কৰিছে যে মোক এতিয়া কেনেকৈ কি কৰি মই মোক আৰু দেখা নাপাবি গতিকে তেওঁক তেনেকৈ কান্দি কান্দি বোলে ফোন কৰিছে তাৰপিছত তেওঁলোকে বেলেগ কাৰণটো সুধোতে একো কাৰণ কৰিবলৈ দিয়ে তেওঁক মানে একো পেচাব কৰিবলৈ যাবলৈ দিয়া নাই একো খাবলৈ দিয়া নাই বোলে একো ধৰণৰ মানে ক'তো হিলিবলৈ দিয়া নাই তেনেকুৱা এই ধৰণৰ ঘটনা প্ৰায় আজিকালি দেখা পোৱা যায় গৈ আছে মানে এতিয়া কথা হ'ল কি আমাৰ ঘৰৰ মানুহখিনি যিহেতু এটা গাঁৱৰ এৰিয়াত থাকে বা মই আছো গুৱাহাটীত এতিয়া কেনেকে ধৰণে কি যোগাযোগ ক'ত কৰিব লাগিব এতিয়া থানাতো বাৰু এফ আই আৰ এখন দিছে কৈছে কিন্তু তথাপিও মানে মই আপীল কৰোঁ যে আমাৰ এই কথাটো এতিয়া আমাৰ পাৰ্চনেল হৈ থকা নাই এটা আমাৰ নৰ্থ ইষ্টৰ লগত প্ৰায় এনেকুৱা ঘটনাবোৰ হৈয়ে আছে গতিকে যদি অসমৰ আৰু অৰুণাচলৰ চি এম ছাৰ পেমা খান্দু ছাৰ আৰু ডক্টৰ হিমন্ত বিশ্ব ছাৰে যদি কথাটো যদি অলপমান গুৰুত্ব দিয়ে যদি কোনোবাই মানে লাইফটো আপোনালোকে যদি শ্বেয়াৰ কৰি দিয়ে ঘটনাটো যদি পায় তেওঁলোকে নিশ্চয় কথাটো অলপমান চাব লাগে এতিয়া আমি একো আদগুৰি পোৱা নাই ক'ত যোগাযোগ কৰিব লাগিব এতিয়া থানাত কৈছে তেওঁলোকে যোগাযোগ কৰিম বুলি কৈছে এতিয়া কিমানখিনি সহায় পাওঁ বা পাব এইটো গম পোৱাই নে একো ধৰণৰ খবৰ এতিয়ালৈকে অহা নাই কিন্তু মানুহজনৰ যোৱাকালিলৈকে ফোনটো লাষ্ট কল চাৰিটা তেইছত আহিলে সেইখিনি কথা পতাৰ পিছত তাৰ ফোনটো ৰিং হয় কিন্তু কোনো কল ৰিচিভ নকৰে আৰু তেনেকৈ তিনিটা বজালৈকে প্ৰায় তিনিটা চাৰিটা বজালৈকে কল ৰিং হয় কিন্তু কোনো ৰিচিভ নকৰে তাৰপিছত মোবাইলটো ছুইচ অফ কৰি থৈ দিলে এতিয়াও কোনো ধৰণৰ ৰিং মানে এতিয়া ছুইচ অফে হৈ আছে আৰু কোনো কণ্টেক্টে পোৱা নাই এতিয়া মানুহজন জীয়াই আছে নে মাৰি পেলালে একো আমি খবৰটো পোৱা নাই গতিকে মই এতিয়া বায়েক হিচাপে মই এটাই আপীল কৰিব পাৰোঁ যে অসমৰ আৰু অৰুণাচলৰ চি এম ছাৰ আৰু আমাৰ অৰুণাচলৰ যিমান আৰু অসমৰ যিমান এই ক্ষেত্ৰত আমি কাক কেনেকৈ ধৰণে কি কৰিলে একো বুজি পোৱা নাই যিহেতু আজি পিছত এনেকুৱা ঘটনা হোৱা নাই তো গতিকে আপোনালোকে সহায় কৰক আৰু কমেণ্ট কৰিও জনাব যে কি কৰিলে ক'ত কি যোগাযোগ কৰিলে আমি এইখিনিত আমি সহায় পাম আৰু মানে মই এতিয়া কি ক'ম আৰু কি কৰিম একো উপায় পোৱা নাই বা ঘৰৰ মানুহ একো উপায় পোৱা নাই মা একেবাৰে হাহাকাৰ হৈ পৰিছে গতিকে কোনে আপোনালোকে এই মেটাৰটো এই কথাটোত আপোনালোকে সহায় পালে ক'ত যোগাযোগ কৰিলে কেনেকুৱা ধৰণৰ কথা মানে কি কৰিলে মানে সহায় পাম প্লিজ আপোনালোকে এই লাইভটো শ্বেয়াৰ কৰিব আৰু কথাখিনি প্লিজ কমেণ্ট কৰি বুজাই দিব বা আৰু মানে কি কৰিব লাগিব আপোনালোকে প্লিজ সহায় সহায় কৰক আৰু আজিকালি প্ৰায় অসমৰে বহুতো ঘটনা দেখিছোঁ অসমত বহুত কেইটা ঘটনা দেখিছোঁ এনেকুৱা ধৰণৰ প্ৰি প্লেনিঙত তেনেকৈ কৰে যদি তেওঁলোকক টকা পইচা লাগিছিলে এনেকুৱাতো নহয় যে তেওঁৰ মানে কিবা তাত গৈ পেলাই কিবা বহুত চা চিনাকি আছে তেনেকুৱা একো নহয় সাধাৰণ এটা ল'ৰা তাৰপিছতে হয়তো তাৰ ওচৰত ক'ৰবাত পাঁচ ছয় হাজাৰ বা টকা বা কিবা দহ হাজাৰ টকা মেক্সিমাম থাকিব পাৰে হয়তো পইচাখিনিক লৈ কিনে সেইটো কৰিছে নে অন্য কিবা কথা সেইটো একো বুজি পোৱা নাই তাৰপিছত মোবাইলটোক লৈয়ো যদি তেনেকুৱা কৰে মোবাইলটো যদি তেওঁলোকৰ লাগে তেতিয়াহ'লে মোবাইলটো ছুইচ অফ কৰা নাই কিয় ফোনটো ৰিং হয় কিন্তু ৰিচিভ কোনো নকৰে গতিকে এই কেচটোত আমি একো বুজি পোৱা নাই মানুহটো কোনো ভয়তে কান্দি কান্দি ফোন কৰি কিনে তাৰপিছত একো ধৰণৰ খবৰ খাতি পোৱা নাই গতিকে এতিয়া কেনেকৈ ধৰণে আমি ক'ত কি কৰিব লাগিব মানে এইটো যিহেতু পাৰ্চনেলি আমি গ'লেও আমি একো যিহেতু ইমান ডাঙৰ জেগাত লাষ্ট কলটো বিশাখাপট্টনমত তেওঁৰ লোকেশ্যনটো ওলাইছে বুলি থানাত কৈছে তাৰপিছত আকৌ একো খবৰ পোৱা নাই তো গতিকে এইখিনিত আমি কি কৰিব লাগিব অঁ এই ভাইটি মোৰ এনেকুৱা হৈ গ'ল হঠাতে কালি খবৰ পাইছোঁ যে এনেকুৱা এনেকুৱা কথা সেইটোৱে মানে একো মাথাত কাম মাথাই কাম কৰা নাই যে কি কৰিব লাগে তো গতিকে আপোনালোকক মই সকলোকে যিসকলে জানে শুনে তেওঁলোকক মই মানে কথাটো কৈছোঁ জনাইছোঁ যে এনেকুৱা ধৰণৰ ঘটনা হৈয়ে আছে যিহেতু আৰু ঘটনা মানে এইটো বহুত ভয়ংকৰ ঘটনা হৈছে মানে বহুত বেছি ঘনাই হৈছে এনেকুৱা ধৰণৰ ঘটনা এইটোক লৈ বহুত বেছি ভয় লাগি আছে এতিয়া মানুহজন জীয়াই আছে নাই একো বুজি পোৱা নাই গতিকে মানে মই সকলোকে ৰিকুৱেষ্ট কৰিছোঁ যে যিসকলে জনা শুনা অলপ হেল্প কৰক এই ঘ এইটো কথাক লৈ কিনে অলপমান সহায় কৰক আৰু সেইটোৱে ক'ম আৰু